মুখ্যমন্ত্রী আসলে কত বুঝা গেছে মতো ধরবলোক অসুবিধা হয়েছে যে নাকি তার মতো মুখ্যমন্ত্রীর মতো সেলফি সকলোৰে খবৰ ভাল একদম। মই সকলোকে এটা দায়িত্ব দিছো, আমাৰ কলাক্ষেত্ৰখন হৈ গ'ল, সকলোৱে চাই পেলাই আৰু কি কৰিলে কলাক্ষেত্ৰখন আৰু ভাল হ'ব পৰামৰ্শ দিব লাগিব, ঠিক আছে হ'ব। আৰু যিবিলাকে বিহু নাচিব গৈছিলে জুনত আমি লগ পাম সকলোকে, ঠিক আছে। সকলোৰে খবৰ ভাল একদম। মই সকলোকে এটা দায়িত্ব দিছো, আমাৰ কলাক্ষেত্ৰখন হৈ গ'ল, সকলোৱে চাই পেলাই আৰু কি কৰিলে কলাক্ষেত্ৰখন আৰু ভাল হ'ব পৰামৰ্শ দিব লাগিব, ঠিক আছে হ'ব। আৰু যিবিলাকে বিহু নাচিব গৈছিলে জুনত আমি লগ পাম সকলোকে, ঠিক আছে, বাই।